মই যে আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ নিজৰ মোবাইলতে আপোনাৰ ফটো সিগনেচাৰ আৰু ডকুমেণ্টসমূহ আপুনি আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন অৰ্থাৎ জব এডভাৰ্টাইজমেণ্টখনৰ ফৰ্ম অনুযায়ী আপুনি আপোনাৰ ফটো সিগনেচাৰ আৰু ডকুমেণ্টসমূহৰ হাইট ৱাইড এনেধৰণৰ পিক্সেল আৰু ৰিজলিউশ্যনসমূহ আপুনি সহজতে নিজৰ মোবাইলতে বনাব পাৰিব। তো আপোনালোকে মোৰ ভিডিঅ'টো সকলোৱে চাই থাকিব, মই ইয়াতে আপোনালোকক সকলো কথা জনাম কেনেকৈ আপুনি বনাব। তো আপুনি কি কৰিব, পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলৰ প্লে ষ্ট'ৰলৈ যাব। প্লে ষ্ট'ৰলৈ গৈ আপুনি এই পিক্সেল লেব এই এপ্লিকেশ্যন অৰ্থাৎ এপটো আপুনি ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পিছত আপুনি পিক্সেল লেব এই এপ্লিকেশ্যনটো আপুনি অ'পেন কৰিব। তো ইয়াতে আপুনি অ'পেন কৰিলে আপোনাৰ লগত এনেধৰণে অ'পেন হ'ব। তো আপুনি অকণমান সময় ৱেইট কৰিব। তো আপোনাৰ লগত এনেধৰণে পিক্সেল লেবটো অ'পেন হৈছে। তো আপোনালোকে এতিয়া কি কৰিব, আপোনালোকে তলত দেখিছে পাঁচটা অপশ্যন আছে একদম তলত লাষ্টত। তো আপোনালোকে তাৰে কি কৰিব, চাৰি নম্বৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। তো চাৰি নম্বৰ অপশ্যনটোত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ আগত এনেধৰণে পেজটো আহিব। তো আপোনালোকে এতিয়া কি কৰিব, এইটো পেজটো অকণমান স্ক্ৰল কৰিব, এনেধৰণে আপুনি দিব। দিয়াৰ পিছত আপুনি ফ্ৰম গেলাৰীত ক্লিক কৰি আপুনি যিখন ফটোৰ হাইট ৱাইড আপুনি কমাব বিচাৰে সেইটো আপুনি সেই ফটোখন চিনাক্ত কৰিব। তো মই ইয়াতে মোৰ ফটোখন চিনাক্ত কৰিছোঁ, অকণমান সময় ৱেইট কৰিব। তো আপোনালোকে নিজৰ গেলাৰীৰ ফটো বা চিগনেচাৰ অৰ্থাৎ ডকুমেণ্টছসমূহ আপুনি চিনাক্ত কৰিব। তো ইয়াতে মই মোৰ ফটো বা চিগনেচাৰসমূহ লৈছোঁ। তো মই এই ফটোখনৰ হাইট ৱাইড এইটো মই কমাব বিচাৰোঁ, তেনেহ'লে আপুনি ইয়াতে ক্লিক কৰিব। গেলাৰীৰ পৰা ক্লিক কৰি আপুনি আপোনাৰ ফটোখন এনেধৰণে আহিব। তো আপুনি টিকচেনত ক্লিক কৰিব, টিকচেনত ক্লিক কৰিলে আপোনাৰ ফটোখন এনেদৰে ছেভ হ'ব। তাৰপিছত আপুনি ইয়াতে টেক্সট অপশ্যন আহিছে, তো আপুনি এইটো ক্লিক কৰি আপুনি ডিলেটত ডিলেট কৰি দিব, টেক্সটো এইটো ডিলেট হৈ যাব। তো তাৰপিছত আপুনি কি কৰিব লাগিব, আপুনি ইয়াতে এইটো অকণমান স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপোনাৰ আগত আমি চাইজ আহিব, ইয়াতে আপুনি ক্লিক কৰিব। আমি চাইজত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেধৰণৰ অপশ্যন আহিছে যে ৱাইড আৰু হাইট। তো আপোনালোকে এতিয়া কি কৰিব, আপোনাৰ এডভাৰ্টাইজমেণ্টখন চাব, আপোনাৰ জব এপ্লিকেশ্যনখন চাব অৰ্থাৎ য'ত নেকি আপোনাৰ ফটোখন আপলোড কৰিব দিছে। তাতে ইয়াতে ফটোগ্ৰাফখনত ইয়াতে দিয়া আছে যে আপলোড ফটো এনেধৰণে। তো ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে ফটোগ্ৰাফখনৰ। তো ইয়াতে ইনষ্ট্ৰাকশ্যনত প্ৰথমতে ইয়াতে উল্লেখ কৰা আছে যে হাইট অফ ফটোগ্ৰাফ মাষ্ট বি বিটুৱেন 250 পিক্সেল এণ্ড 320 পিক্সেল, অৰ্থাৎ ফটোগ্ৰাফখনৰ পিক্সেলটো 250 পিক্সেল আৰু 320 পিক্সেলৰ ভিতৰত হ'ব লাগিব। হাইটটো ইয়াতে যিটো হাইট অপশ্যন আছে সেইটো আপোনালোকে 250ৰ পৰা 320 এইখিনিৰ ভিতৰত টাইপ কৰিব লাগিব। আৰু নেক্সট আপোনালোকৰ ৱাইডটো আছে ফটোগ্ৰাফখনৰ 150 পিক্সেলৰ পৰা 220 পিক্সেল এইখিনিৰ ভিতৰত আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব। তো আপোনালোকে কি কৰিব, আপোনালোকৰ ফটোখন সঠিকমতে আপুনি বনাবলৈ হ'লে আপুনি ইয়াতে হাইটটো দিয়া আছে, প্ৰথমতে হাইটৰ আপুনি একেবাৰে ফাৰ্ষ্টত যিটো দিয়া আছে 250 পিক্সেল ল' এইটো আপুনি ইয়াতে ক্লিক কৰি আপুনি ইয়াতে টাইপ কৰি দিব হাইটটো আপোনাৰ ফটোগ্ৰাফখনৰ। তো আপুনি ইয়াতে টাইপ কৰিব হাইটটো দিয়া আছে 250, আপুনি ইয়াতে একেবাৰে নিম্ন অৰ্থাৎ যোন নেকি ল' আছে সেইটো আপুনি ইয়াতে টাইপ কৰিব। তো অকণ সময়ত কৰিব। তো ইয়াতে আপুনি আপোনাৰ হাইটটো টাইপ কৰিব, 250 কৰিব দিছে যিহেতু ল' কাৰণ মই 250 কৰি দিম, তেতিয়াহ'লে ফটোখন সঠিকমতে হ'ব। তো এনেদৰে মই ইয়াতে 250 দিলোঁ, ইয়াতে 250 কৰিলোঁ। নেক্সট আপোনালোকে ৱাইডটো কি কৰিব, ৱাইডটো আপোনালোকে ইয়াতে যিটো নেকি লাষ্ট আছে অৰ্থাৎ মেক্সিমাম সেইটো আপুনি ইয়াতে ক্লিক কৰিব। 220 আপুনি ইয়াতে টাইপ কৰি দিব ৱাইডটো, এনেধৰণে ইয়াতে 220 টাইপ কৰি দিব, এনেধৰণে 220 এনেধৰণে টাইপ কৰি দিব। টাইপ কৰাৰ পিছত আপুনি ডানত ক্লিক কৰিব। ডানত ক্লিক কৰাৰ পিছত আপুনি কি কৰিব, আপোনাৰ হাইটটো হৈছে 250 আৰু ৱাইডটো হৈছে আপোনাৰ 220 এনেধৰণে আহিব। তো আপুনি ইয়াতে অ'কে কৰি দিব। অ'কে কৰাৰ পিছত আপোনাৰ ফটোখন আপোনাৰ ছেভ হ'ব। তো অকণমান সময় ৱেইট কৰিব। এনেদৰে ফটোখন ছেভ হৈছে, হাইট ৱাইড সকলো মিলিছে। তো আপোনালোকে ইয়াতে আপোনালোকে আপলোড কৰিব পাৰিব। তো তাৰ আপুনি কি কৰিব, ইয়াতে ক্লিক কৰিব ছেভ অপশ্যনত, ইয়াতে ক্লিক কৰিলে আপোনাৰ ফটোখন আপুনি ছেভ কৰি ল'ব। আমি ইয়াতে ক্লিক কৰি এনেধৰণে আপুনি আপোনাৰ ফটোখন ছেভ কৰিব পাৰিব। তো আপুনি ইয়াতে তললৈ যাব, তললৈ গৈ আপুনি ছেভ গেলাৰী ইয়াতে ক্লিক কৰিব। ছেভ গেলাৰী ক্লিক কৰাৰ পিছত আপোনাৰ আগত ফটোখন ছেভ হৈ যাব। তো আপুনি যদি এনেধৰণে ফটোখন বনায় তেনেহ'লে আপোনাৰ আপলোডত কোনো ধৰণৰ অসুবিধা আহি নপৰে। তো আপুনি ইয়াতে ক্লিক কৰি আপোনাৰ ফটোখন পিক্সেল লেব এটা ফাইল হ'ব, সেই ফাইলৰ পৰা আপুনি ছিলেক্ট কৰি ইয়াতে আপুনি আপলোড কৰিব পাৰিব। নেক্সট আপুনি কি কৰিব, আপোনাৰ চিগনেচাৰটো আপলোড কৰিবলৈ হ'লে আপুনি ঠিক তেনেদৰে কৰিব লাগিব। আপুনি ফ্ৰম গেলাৰী ইয়াতে আপুনি ক্লিক কৰিব, ইয়াতে ক্লিক কৰি আপোনাৰ যিটো চিগনেচাৰ আছে আপুনি সেইটোত ক্লিক কৰিব। ইয়াতে চিগনেচাৰটো আপুনি এনেধৰণে গেলাৰীৰ পৰা ছিলেক্ট কৰাৰ পিছত আপুনি কি কৰিব, এতিয়া আপুনি এইটো অপশ্যনত ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰিলে আপোনাৰ ফটোখন এনেদৰে সম্পূৰ্ণ হ'ব। হোৱাৰ পিছত আপুনি টিকচেনত ক্লিক কৰিব, টিকচেনত ক্লিক কৰাৰ পিছত আপোনাৰ আগত এনেধৰণে শ্ব' কৰিছে। তো আপুনি ঠিক তেনেদৰে আগৰ দৰে আপুনি আমি চাইজত যাব। আমি চাইজত গৈ আপুনি আপোনাৰ হাইট ৱাইডটো মিলাব লাগিব। তো ইয়াতে উল্লেখ আছে যে চিগনেচাৰ অপশ্যনত, ইয়াতে চিগনেচাৰ অপশ্যন যিটো আছে, ইয়াতে চিগনেচাৰ অপশ্যন, ইয়াতে ইনষ্ট্ৰাকশ্যন দিয়া আছে চিগনেচাৰটো। ইয়াতে উল্লেখ আছে যে আপোনাৰ চিগনেচাৰটো হাইট হ'ব লাগিব 100 পিক্সেলৰ পৰা 180 পিক্সেল আৰু আপোনাৰ ৱাইডটো হ'ব লাগিব 150 পিক্সেল এণ্ড 220 পিক্সেল এইখিনিৰ ভিতৰত। তো আপোনালোকে ঠিক তেনেদৰে কৰিব। হাইটত আপোনালোকৰ যিটো প্ৰথম দিয়া থাকে এইটো 100, আপুনি সেইটো হাইটত 100 টাইপ কৰিব। তো মই ইয়াতে 100 টাইপ কৰি আপোনালোকক দেখুৱাই আছোঁ কেনেধৰণে হ'ব চিগনেচাৰটো। তো ইয়াতে 100 আপুনি টাইপ কৰিলে, 100 টাইপ কৰাৰ পিছত আপুনি ডান কৰি দিব। ডান কৰিলে আপোনাৰ এনেধৰণে আহিব। নেক্সট আপুনি ৱাইডটো চাব, চিগনেচাৰ ৱাইডটো কৰিব দিছে।
মেক্সিমাম করব আছে 220 ভিতর 150 বা 220 তো আপনি এতে 220 তো টাইপ করে দিব আপনার ওয়াইড তো 220 আপনি টাইপ করে আপনি ডান করে দিব ডান করার পিছত আপনার এন্ড্রয়েড আহিব তো আপনি এতে ওকে করব ওকে করার পিছত আপনি আপনার ফটোখন সেভ করব লাগিব তো এতে মই ওকে করেছো মানে সেভ হয়েছে ঠিক তিনদরে ধুনিয়া কই মিলি আহিছে তো আপনি যদি এতে হাইট ওয়াইড তো মই জেনে কইছো এখানে কই যদি আপনি ব্যবহার নকরে অর্থাৎ আপনি যদি হাইট টু দিয়ে 180 পিক্সেল ওয়াইড টু যদি আপনি 220 দি দিতে হলে আপনার ফটোখন ইয়ার লৈকেহে এনে ধরনের আহিব তো আপনার সিগনেচার সম্পূর্ণ নহব তো আপনি মই যেনে কৈছো তেনেকৈ করব আপনি প্রথমতে হাইট টু দিব যেটো নেকি লো থাকে সেইটো দিব আর ওয়াইড টু আপনি ম্যাক্সিমাম টু ব্যবহার করে আপনি এতে আপনার ফটোখন সঠিকমতে করব পারব তো আপনি এতে সেভ করব সেভত ক্লিক করে আপনার ফটোখন এতে সেভ করে দিব ধুনিয়াকৈ তললৈ যাব তললৈ আপনি সেভ গ্যালারি ক্লিক করব সেভ গ্যালারি ক্লিক করা আপনার সিগনেচারটো হয়ে গেছে তো আপনাদের এটা কি করব লাগিব আপনার ইমেজখনের যে কেবি সাইজ দিয়া আছে অর্থাৎ সেই কেবিটা আপনাদের এমবির কেবি কেন ধরনের মিলাব বা আপনার কেবিটা কেন ধরনের সহজতে মিলাব সেই বিষয়ে মানে আগতে অলরেডি ভিডিও বানিয়ে দিছো আপনাদের মোট ভিডিওর ডিসক্রিপশন বক্সের লিঙ্ক পাব আপনাদের সেই ভিডিওটা চাব তো আপনাদের আপনাদের কেবিটা সহজতে বানাব পারিব তো আপনাদের যদি এই ভিডিওটির দ্বারা সহায় আছে তেনহলে ভিডিওটি লাইক করব শেয়ার করব আর চ্যানেলটা সাবস্ক্রাইব করে থাকব নাপাহরিব ধন্যবাদ।